ৰূপজ্যোতি শইকীয়াৰ এটি কবিতা কেনেদৰে সুখী হয় আপুনি সোধেনে নিজক ঢৌ খেলা চুলিবোৰ যেতিয়া বতাহত নাচি থাকে গোলপীয়া এটা বেলিয়ে দুগালত ঘৰ সাজেহি চাদৰৰ আঁচলেৰে জাপ পাতি কবিতা লিখে তেতিয়া বাৰু সুখী হয়নে আপুনি চিনাকি এটা সুহুৰিৰে সৈতে সপোন এটাই বুকুত বাঁহ সাজে এটা দীঘল উকিৰ সৈতে নাযাব বুলি ভবাৰ ৰেলখন পাৰ হৈ যায় বুকুৰ ভিতৰেদি খচমচাই জি উঠে প্ৰেমিকৰ দুখন হাত ভাল পোৱাৰ এখন বুকু তেতিয়া বাৰু আপুনি সুখী হয়নে ধৰা হওক আপুনি এগৰাকী সুখী মানুহ ৰেষ্টুৰাত বহিলৈ আপুনি ভাগ কৰিছে ভাল পোৱা বাইপাছেৰে আগুৱাই গৈ বেলি দুবা আকাশ চাইছে হাতত হাত ৰাখি চিনেমা নতুন গানেৰে বনাইছে ৰিলছ মুখত আওৰাইছে তোমাৰ মৰমে মুখ বুকুত তুলিলে ঢৌ কাঞ্চনজংঘাত যেতিয়া আপুনি দুবাহু মেলি দিয়ে তৰাবোৰ আহি বাঁহৰ পাতে আপোনাৰ চকুত সৰু এজনী ছোৱালীৰ দৰে খিলখিলাই উঠে আপুনি তেতিয়া আপোনাক পৃথিৱীৰ আটাইতকৈ সুখী মানুহৰ দৰে লাগে ইমানৰ পিছতো আপুনি সুখী হ'ব নোৱাৰে ভিতৰি ভিতৰি বুকুত দুখবোৰে পোখা মেলে শুব নোৱাৰে ৰাতি ৰাতি বৰষুণৰ ৰাতি আপুনি অভিমান কৰিব নোৱাৰে সৰু সৰুকৈ নামি অহা ফাগুনৰ বতাহ জাকত আপুনি বিচাৰি ফুৰে তেওঁক তৰাবোৰ চুই চাব নোৱাৰাৰ বাবেই বুকুত বাঢ়ি আহে শোক আপুনি কান্দিবও নোৱাৰে তেওঁক সাৱটি নিজৰ বুলি হিয়া উচাৰি সোঁৱৰণিৰ ফটা কামিজে আপোনাক উন্মনা কৰি তোলে আনে নজনাকৈ আপুনি পাঠ কৰে নিদ্ৰাহীনতাৰ কবিতা দেওলগা চৰাইবোৰে খুটিয়াই থাকে আপোনাৰ শৰীৰ লঘনীয়া ৰাতিবোৰত মৰাশবোৰে কিৰিলি পাৰে সকলোৰে অগোচৰে সপোনবোৰে সাপ হৈ মেৰিয়াই ধৰে চম্পাৱতীৰ জীয়া কাহিনীত আপুনি সঁচাকৈ সুখী হৈ উঠেনে তেতিয়া